নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল ইয়ংষ্টাৰ পল্ট্ৰিলৈ আপোনাৰ সকলোকে স্বাগতম। আৰু নৱবৰ্ষ আপোনাৰ আজি 1 তাৰিখ, ক'ব গ'লে বহাগ মাহৰ 1 তাৰিখ। আৰু অসমীয়া মাহৰ আপোনাৰ বহাগ মাহটোৱে আমাৰ 1 তাৰিখ হয় আপোনাৰ নতুন বছৰৰ। আৰু ইংৰাজী মাহৰ ক'ব গ'লে জানুৱাৰী মাহৰ 1 তাৰিখটোৱে আপোনাৰ নতুন আপোনাৰ বছৰৰ 1 তাৰিখ হয়। আৰু এতিয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জাচিছোঁ প্ৰত্যেকজন ছাবস্ক্ৰাইবাৰ বন্ধু বান্ধৱীক। ইংৰাজী মাহৰ তাৰিখটো হ'ল আজি 15 এপ্ৰিল আৰু 2022। আৰু ভিটামিন চি কিয় ইউজ কৰিব লাগে গৰম ছিজনত, সেইটো আজি আপোনালোকক ক'ম। আৰু এতিয়া আপোনালোকক মই দেখাব লৈছোঁ এতিয়া পৰিৱেশটো ফাৰ্মখনৰ। যথেষ্ট এতিয়া ৰ'দ দিছে, ৰ'দ দিয়াৰ কাৰণে এতিয়া মই ভিটামিন চি ইউজ কৰিম। আৰু ভিটামিন চি ইউজ কৰাৰ এটা টাইম থাকে, সেই টাইমটোত আপোনাৰ ইউজ কৰিব লাগে। আজি মোৰ 17 দিন হৈছে, আজি 17 নম্বৰ দিনা পোৱালিটোক এতিয়া ভিটামিন চি মই ইউজ কৰিম। এতিয়া দিনৰ পৰিসৰত এতিয়া যথেষ্ট ৰ'দ দিছে, টেম্পেচাৰটো বাঢ়ি গৈছে। আৰু ফাৰ্মখনৰ ভিতৰত টেম্পেচাৰ কিমান আছে সেইটো আজি আপোনালোকক মই এতিয়া দেখাব লৈছোঁ। যোনটো মোৰ টেম্পেচাৰ মিটাৰ লগোৱা আছে, টেম্পেচাৰ মিটাৰত এতিয়া টেম্পেচাৰটো কিমান শ্ব' কৰিছে আপোনালোকক মই দেখাম এতিয়া। আৰু আপোনালোকক দেখা দিছে এয়া 17 নম্বৰ দিনৰ পোৱালি, আপোনালোকে দেখা পাইছে টেম্পেচাৰটো কিমান হৈছে এতিয়া দিনৰ পক্ষত আপোনালোকে দেখা পাইছে 32.2 ডিগ্ৰী চেলচিয়াছ। এতিয়া টাইমটো হৈছে 2:23। আমি চিটো যে মই এতিয়া ইউজ কৰিম, এইটো আপোনাৰ 3 ঘণ্টা 3.5 ঘণ্টামানলৈকে খাব পৰাকৈ দিম, বেছি টাইম নিদিওঁ। এতিয়া ৰাতি পক্ষলৈ যদি ভিটামিন চিটো দি থওঁ তেতিয়া আকৌ পোৱালিত আপোনাৰ ছাউণ্ড আহি যোৱাৰ চান্স থাকে। ভিটামিন চিটো ইউজ কৰিলত সিহঁতৰ বডিটো ঠাণ্ডা লগাই দিয়ে। ফাৰ্মখনত এতিয়া টেম্পেচাৰটো বাঢ়ি গৈছে, আপোনালোকক দেখাই দিলোঁ। এতিয়া ৰ'দটো যথেষ্ট দিছে, ৰ'দটো যথেষ্ট দিয়াৰ কাৰণে আপোনাৰ টেম্পেচাৰটো বাঢ়ি গৈছে। আৰু এতিয়া 17 নম্বৰ দিনৰ পোৱালি, 17 নম্বৰ দিনৰ পোৱালি এতিয়া ষ্টেণ্ড ফেন বা এতিয়া চিলিঙি ফেন ইউজ কৰিবলৈ হোৱা নাই। এতিয়া ষ্টেণ্ড ফেন বা চিলিঙি ফেন আপোনাৰ ইউজ কৰি দিলত পোৱালিটোত আপোনাৰ ছাউণ্ড আহি যোৱাৰ চান্স থাকে। মানে মোৰ ভাগত ডাঙৰ ডাঙৰ আপোনাৰ ষ্টেণ্ড ফেন আছে 10 হাউজৰ, সেইবিলাক মই এতিয়া ব্যৱহাৰ নকৰোঁ। এতিয়া ব্যৱহাৰ কৰিলে আপোনাৰ কি হ'ব, এতিয়া পোৱালিটো সম্পূৰ্ণ পাখিটো অহা নাই। এতিয়া যদি মই 10 হাউজৰ ডাঙৰ ফেন লগাই দিম আপোনাৰ পোৱালিটো ঠাণ্ডা পালত আপোনাৰ প্ৰব্লেম আহি যাব, চৰ্দি প্ৰব্লেম আহি যাব। সেইটো কাৰণে এতিয়া মই ব্যৱহাৰ কৰা নাই। আপোনাৰ মই ব্যৱহাৰ কৰিম আপোনাৰ প্ৰায় 22-23 দিনৰ পিছৰ পৰা মই ব্যৱহাৰ কৰিম। অলপ অলপকৈ শিকাব লাগিব, মানে একেৰাহে যদি আপোনাৰ 10 হাউজৰ ডাঙৰ ফেন যদি দি দিয়া যায় নহয় তেতিয়া আপোনাৰ বাৰ্ডত ছাউণ্ড আহি যাব। মানে প্ৰথম অৱস্থাত আপোনালোকে লগাব হ'লে 10 মিনিট বা 15 মিনিট লগাব লাগিব, তাৰপিছত অলপ অলপকৈ টাইমটো বঢ়াই গৈ থাকিব লাগিব, মাজে মাজে আকৌ অফ কৰিব লাগিব, আকৌ মাজে মাজে আকৌ আপোনাৰ ফেন চলাব লাগিব। একেৰাহে যদি ফেনটো আপোনাৰ চলাই দিয়ে তেতিয়া আপোনাৰ বাৰ্ডত আপোনাৰ প্ৰব্লেম আহি যাব। ভিটামিন চিটো প্ৰায় মই 4টামান বজালৈকে খাব পৰা পানী জোখতহে দিম, বেছিকৈ নিদিওঁ। আৰু ৰাতি পক্ষলৈ যদি ভিটামিন চিটো লগাই থওঁ তেতিয়া এটা বাৰ্ডৰ আপোনাৰ প্ৰব্লেম আহি যোৱাৰ চান্স থাকে, এটা বডিটো ঠাণ্ডা আহি যাব ভিটামিন চি ইউজ কৰাৰ লগে লগে। এতিয়া দিনৰ পক্ষতে ইউজ কৰিম ভিটামিন চিটো, ডাৱৰীয়া বতৰ হ'লে আপোনালোকে ইউজ নকৰে। ভিটামিন চিটো মানে অনলি ৰ'দ দিলত ইউজ কৰা বস্তু। ভিটামিন চিটো আপোনালোকে যদি ডাৱৰীয়া বতৰত যদি ইউজ কৰি দিব তেতিয়া 6ত আপোনাৰ প্ৰব্লেম আহি যাব, ডাঙৰ বাৰ্ড হ'লেও বাৰ্ডত আপোনাৰ প্ৰব্লেম আহি যাব। ভিটামিন চিটো ইউজ কৰিলে তাৰমানে বডিটোত ঠাণ্ডা লগাই দিয়ে, এতিয়া মানে বডিটোত সিহঁতৰ যথেষ্ট গৰম উঠি গৈছে। গৰম উঠি যোৱাৰ কাৰণে ইলাইচি মই ব্যৱহাৰ কৰিম। আপোনালোকে যদি ইলাইচি আপোনালোকৰ নাই, আপোনালোকে গ্লুকন ডিও ইউজ কৰিব পাৰে। গ্লুকন ডিটো আপোনালোকে যে মানুহে খাই যে গ্লুকন ডি, সেইটো ব্যৱহাৰ কৰিলেও হৈ গ'ল। ভিটামিন চিটো মই কিমানকৈ ব্যৱহাৰ কৰিম আপোনালোকক কৈ দিছোঁ। ভিটামিন চিটো মই ব্যৱহাৰ কৰিম, এইটো আপোনাৰ পাউডাৰ হয়, 1 কেজি পেকেট আহে। এতিয়া পাউডাৰটো আপোনাৰ ব্যৱহাৰ কৰিম আপোনাৰ 1 গ্ৰাম আপোনাৰ 2 লিটাৰ পানীত, সেইটো হিচাপত মই ব্যৱহাৰ কৰিম। আৰু ভিটামিন চিটো মই ইউজ কৰিবৰ কাৰণে পানীটো বেছি নাই নাও আপোনালোকক দেখাই দিছোঁ, প্ৰায় মই 70 লিটাৰমান পানী লৈছোঁ। 70 লিটাৰমান পানীত মই ভিটামিন চিটো ইউজ কৰিম, 35 গ্ৰাম আপোনাৰ ব্যৱহাৰ কৰিম। ভিটামিন চিটো আপোনালোকক দেখাই দিছে, এইটো পাউডাৰ নিচিনা আপোনালোকে ভাবিছে, প্ৰায় 35 গ্ৰামমান এতিয়া মই দি দিম 70 লিটাৰ পানীত। আৰু দি লৈ পেলাই ভালদৰে এইটো মিক্স কৰি দিব লাগিব, যেতিয়া এই পানীটো খাব নহয় এইটো দেহত অলপ মানে ঠাণ্ডা ভাৱ এটা আহি যাব। আৰু এইটো ৰাতি পক্ষলৈ যে পানীটো নাথাকে যে, এই পানীটো প্ৰায় এতিয়া দিনৰ পক্ষতে খোৱা শেষ কৰি দিব লাগিব। ভিটামিন চিটো যেতিয়া আপোনালোকে ব্যৱহাৰ কৰিব, ভিটামিন চিটো বেলিটো ডুবাৰ লগে লগে ভিটামিন চি পানীটো খাই সম্পূৰ্ণভাৱে শেষ হৈ যোৱাকৈ দিব লাগে, সেইটো হিচাপত দিব লাগে। বেছিকৈ দিব নালাগে, বেছি পানীত দি দিলে ৰাতি পক্ষলৈকে যদি আপোনাৰ ভিটামিন চি পানীটো খাই থাকে তেতিয়া 6ত আপোনাৰ প্ৰব্লেম আহি যোৱাৰ চান্স থাকিব, মানে বডিটো ঠাণ্ডা লগাই দিব। ঠাণ্ডা লগাই দিলে আপোনাৰ আকৌ চৰ্দি প্ৰব্লেম আহি যোৱাৰ চান্স থাকিব। ভিটামিন চিটো গৰম কালি এইটো কাৰণে ব্যৱহাৰ কৰিব লাগে, এটা এনাৰ্জি লেভেলটো বঢ়াই দিয়ে। আৰু পোৱালিটো যোনটো এতিয়া ট্ৰেছত আহিছে, হাঁপিবলৈ হৈছে, হাঁপি হপা প্ৰব্লেমটো অলপ কমি যাব। দিনৰ পক্ষত যেতিয়া ফাৰ্মখনৰ টেম্পেচাৰটো বাঢ়ি যাব সেই টাইমটোতে আপোনালোকে ভিটামিন চি ইউজ কৰিব, গ্লুকন ডিও ইউজ কৰিব পাৰে, বা আপোনালোকে ইলেক্ট্ৰলাইটৰ পেকেট আপোনালোকে কিনিব পাৰে, এইবিলাকো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। ভিটামিন চি আৰু ইউজ কৰিলত এটা এনাৰ্জি লেভেলটো বঢ়াই ৰাখিব, আৰু পোৱালিটো যোনটো হাঁপিছে, হাঁপাৰ লগে লগে সিহঁতৰ দুৰ্বলতা অনুভৱ কৰে, সেই দুৰ্বলতাটো আপোনাৰ নাইকিয়া কৰি দিব, আৰু পোৱালিটো অলপ মানে ফূৰ্তি এটা আহি পৰিব গাত। আৰু ভিটামিন চিটো ৰাতি পক্ষত আপোনালোকে ব্যৱহাৰ নকৰিব, ভিটামিন চিটো দিনৰ পক্ষতে ভিটামিন চি পানীটো খোৱা শেষ কৰি দিব। ভিটামিন চিটো আপোনালোকে দিনৰ পক্ষত ব্যৱহাৰ কৰিব, ৰ'দটো বেছিকৈ দিলত। আৰু ৰ'দটো বেছিকৈ নিদিলত আপোনাৰ ভিটামিন চি ইউজ কৰিব নালাগে। যদি আপোনাৰ ডাৱৰীয়া বতৰ কৰে তেতিয়া ভিটামিন চিটো আপোনালোকে লগাই দিব হ'লে এটা বডিত ঠাণ্ডা লাগি যাব, ঠাণ্ডা লাগি গ'লে 6ত আপোনাৰ প্ৰব্লেম আহি যাব, বা ডাঙৰ বাৰ্ডো হ'লে আপোনাৰ প্ৰব্লেম আহি যাব। সেইটো কাৰণে ভিটামিন চিটো আপোনালোকে ইউজ কৰিব মানে ৰ'দ দিলত, ফাৰ্মখনৰ টেম্পেচাৰটো বেছিকৈ হ'লত আপোনালোকে ভিটামিন চিটো ব্যৱহাৰ কৰিব।